তুমি ঘৰৰ পৰা ওলাবা কিবা এটা কামত আৰু মাজ ৰাস্তাত ভীষণ বৰষুণ আৰু তুমি তেতিয়া ক'ৰবাত আশ্ৰয় ল'লা আৰু বাট চাই আছা বৰষুণ কেতিয়া এৰিব এবং ধৈৰ্য ধৰি আছা বৰষুণ এৰিলেই তুমি তাৰ পৰা যাবা কিয় কাৰণ তেতিয়া যদি তুমি ধৈৰ্য হেৰুৱাই দিবা আৰু সেই বৰষুণত নামি যোৱা তেতিয়া হয়তো তোমাৰ বৰষুণত তিতাৰ কাৰণে কিবা অসুখ হ'ব পাৰে বা কিবা ডাঙৰ ক্ষতিও হ'ব পাৰে চ' তুমি ধৈৰ্য ধৰি ৰৈ আছা ধৈৰ্য হ'ল সেইটো যিটোৱে তোমাৰ মাইণ্ডক কণ্ট্ৰল কৰিছে ৱেটিং কৰিবৰ কাৰণে এটা আচৰিত এবং অবাক কৰিব পৰা সত্য এইটো মানুহতকৈও বেছি ধৈৰ্য থাকে পশু পক্ষীৰ মাছ ধৰিবৰ কাৰণে একেৰাহে পানীৰ ফালে স্থিৰ হৈ চাই থকা মাছ ধৰা পক্ষীটোৰ পৰা ধৈৰ্য শিকা চিকাৰ কৰি পেট ভৰাবৰ কাৰণে ঘণ্টা ঘণ্টা একে ঠাইতে বহি থকা সাপটোৰ পৰা ধৈৰ্য শিকা নিজৰ শৰীৰৰ পৰা ওলোৱা এক ধৰণৰ লিকুইডেৰে জাল বনাবগৈ বাৰে বাৰে পৰি গৈও নিজৰ জাল তৈয়াৰ কৰা মকৰাটোৰ পৰা ধৈৰ্য শিকা মাছ ধৰা পক্ষীটোৱে আৰু সাপটোৱে জানে মই যদি ধৈৰ্য ধৰিব নোৱাৰোঁ তেন্তে মই আজি চিকাৰ নাপাম মোক ভোকত থাকিব লাগিব মকৰাটোও জানে মই যদি জাল বব নোৱাৰোঁ তেন্তে মই আজি থাকিম ক'ত খাম কি এজনী খুব ধুনীয়া ছোৱালীক মেছেজ কৰি ল'ৰাটোৱে চেট বক্সত হাঁ কৰি বহি থাকে এটা ৰিপ্লেৰ কাৰণে ধৈৰ্য চোৱা কিন্তু সেই একেই টাইমত যিটো টাইমত ৰিপ্লে ৰখাত বহি আছিল ধৈৰ্য সহকাৰে সেই একেই টাইমত ধৈৰ্য সহকাৰে বহিব কোৱা কলেজৰ কোনোবা প্ৰফেচাৰৰ লেকচাৰ শুনিবৰ কাৰণে বা কোনো এটা ভাল কাম কৰাৰ কাৰণে সেইটো তেওঁৰ দ্বাৰা নহ'ব আৰু এইটোৱে আমাৰ প্ৰায়ভাগ মানুহৰে সকলোতকৈ ডাঙৰ নেগেটিভ পইণ্ট আমি অলাগতিয়াল কামত ধৈৰ্য ধৰি বহি থাকিব পাৰোঁ আজি নিজৰ গাৰ্লফ্ৰেণ্ড বা বয়ফ্ৰেণ্ডৰ কাৰণে অপেক্ষা কৰিছোঁ ঘণ্টা ঘণ্টা আমাৰ কোনো ক্লান্তি নাই কেতিয়া সময় পাৰ হৈ গ'ল বুজিবই নোৱাৰিলোঁ অথচ আমি কিবা এটা ভাল কাম কৰিবৰ কাৰণে বা কিবা এটা পাবৰ কাৰণে বা কিবা এটাৰ আশাত কিবা এটা কাম কৰিছোঁ বা কিবা চেষ্টা কৰিছোঁ তেতিয়া আমি কিছু সময়ৰ পাছত ধৈৰ্য হেৰুৱাই দিওঁ এইটোৰ মেইন কাৰণ আমি যিকোনো কাম নকৰোঁ কিয় সকলো সময়তে আমাৰ মনৰ মাজত এটা এক্সাইটমেণ্ট থাকে এটা উত্তেজনাই কাম কৰে যে মই এইটো কৰিমেই এইটো হ'বই বাট সকলোবোৰ খৰখেদাকৈ নহয় ধৈৰ্য ধৰিবলগীয়া হয় চ' তেতিয়া পৰ্যন্ত ধৈৰ্য ধৰা যেতিয়া পৰ্যন্ত সেই বস্তুটো পোৱাৰ বা সেই কামটো পোৱাৰ যোগ্য নোহোৱা যেতিয়ালৈকে সেই বস্তুটো নোপোৱা তেতিয়ালৈকে ধৰি লোৱা কিবা নহয় কিবা ক'ৰবাত নহয় ক'ৰবাত ভুল আছে কিবা এটা মিচিং আছে আৰু মাইণ্ডত এটা বস্তু ভালকৈ ইনষ্টল কৰি লোৱা তুমি যিকোনো কামত হ'ব পাৰে সেইটো পঢ়া শুনা চাকৰি প্ৰেম বা টকা পইচা যিকোনো সমস্যা নহওক কিয় তুমি ধৈৰ্য যেতিয়াই হেৰুৱাবা মনত ৰাখিবা তুমি যেতিয়াই ধৈৰ্য হেৰুৱাই দিবা তেতিয়া তুমি যিটো পোৱাৰ কাৰণে বা যিটো হ'বৰ কাৰণে আশা কৰিছিলা সেই বস্তুটো হেৰুৱাই দিবা কাৰণ যিটো মুহূৰ্তত তোমাৰ মাজত থকা ধৈৰ্যটো ভাঙি যাব তেতিয়া ঠিক তেতিয়াই তোমাৰ সেই ইচ্ছা কামনা আশা ভৰসা আত্মবিশ্বাস সকলো শেষ ষ্টপ কিবা এটা ধৰা আমাৰ হাতত নাই বা আমি ৰাস্তা বিচাৰি পোৱা নাই সেই সময়টোত ধৈৰ্য ধৰা এটা কথা মনত ৰাখিবা বৰষুণ প্ৰকৃতিত হওক বা মানুহৰ জীৱনত কিছু সময়ৰ কাৰণে আহে বেছিভাগ সময় আমাৰ হাতত আছে যেতিয়া তুমি দেখিছা তোমাৰ ওচৰত কোনো ৰাস্তা নাই তোমাৰ মাইণ্ডত একো অহা নাই তেতিয়া ধৈৰ্য ধৰা সেই বৰষুণৰ সময়টো পাৰ হৈ যাব সেইটো এটা সামান্য সময়ৰ কাৰণে থাকে সেই জীৱনত ধৈৰ্য ধৰা বনৰ পশু পক্ষীৰো তোমাতকৈ হাজাৰ গুণ বেছি ধৈৰ্য থাকে তোমাতকৈ হাজাৰ গুণ সৰু এটা কীট পতংগ পৰ্যন্ত ধৈৰ্য ধৰি জীৱন যাপন কৰে বিভিন্ন কাম কৰাৰ কাৰণে সেইবোৰো ধৈৰ্য ধৰে চ' তুমিও ধৈৰ্য ধৰিব শিকা মনত ৰাখিবা এটা গভীৰ অন্ধকাৰৰ পিছতেই এটা নতুন সূৰ্য উঠে।